নমস্কাৰ টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে নিৰ্বাচনী ধামখুমীয়া আৰু নিৰ্বাচনী গৰম বতাহৰ মাজতে দেখিবলৈ পোৱা গৈছে প্ৰতিটো সমষ্টি অথবা প্ৰতিটো অঞ্চলত এতিয়া ৰাজনৈতিক নেতাসমূহে ৰাজনৈতিক সভা সমিতি অনুষ্ঠিত কৰিছে আৰু তাৰ মাজতে এবাৰ এগৰাকী বিধায়কৰ নো এণ্ট্ৰি ঘোষণা কৰিছে এটা অঞ্চলত। নলবাৰীত অশোক শৰ্মাক নো এণ্ট্ৰি ঘোষণা কৰিছে, অশোক শৰ্মা প্ৰৱেশ কৰিব নোৱাৰিব নিজ সমষ্টিৰ এটা অঞ্চলত। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। বিজেপি বিধায়কৰ নো এণ্ট্ৰি আৰু বিজেপি বিধায়কে সমষ্টিত কোনো ধৰণৰ উন্নয়নমূলক কাম নকৰাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে আৰু বিধায়কে কাম নকৰাৰ অভিযোগ উত্থাপন কৰি এতিয়া বিধায়কৰ নো এণ্ট্ৰি ঘোষণা কৰা হৈছে অঞ্চলটোত। নলবাৰীত বিজেপি বিধায়ক অশোক শৰ্মাৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে ৰাইজে আৰু বিগত 5 বছৰে কিমান উন্নয়ন কৰিলে বুলি প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে বিধায়কগৰাকীক। নলবাৰীৰ বাঁহজানীৰ পূব কালাকুচিত বিধায়কৰ বিৰুদ্ধে এতিয়া ক্ষোভ উজাৰিছে ৰাইজে আৰু তাৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে যি সময়ত নিৰ্বাচনী ধামখুমীয়া বৃদ্ধি পাইছে, নিৰ্বাচনী ৰণডংকা ইতিমধ্যে প্ৰতিটো ৰাজনৈতিক দলে বজাইছে, তাৰ মাজতেই এতিয়া ভূতৰ অংক আহি পৰিছে। তেনে পৰিপ্ৰেক্ষিতত যদিহে এই অঞ্চলৰ ৰাইজৰ ওচৰলৈ ভূত বিচাৰি যায় বিধায়কগৰাকী তেনেহ'লে জবাবদিহি হ'ব লাগিব বিধায়কগৰাকী, যাৰ ফলশ্ৰুতিতেই বিধায়কগৰাকীৰ নো এণ্ট্ৰি ঘোষণা কৰিছে অঞ্চলটোত। নলবাৰীৰ বাঁহজানীৰ পূব কালাকুচিত বিধায়কগৰাকীৰ বিৰুদ্ধে এতিয়া কিয় বুজাৰিছে তাৰ সমান্তৰালকৈ নো এণ্ট্ৰি ঘোষণা কৰি দিয়া হৈছে বিধায়ক অশোক শৰ্মা। নলবাৰীৰ বিধায়ক অশোক শৰ্মাই 5 বছৰত কি কি উন্নয়নমূলক কাম কৰিলে সেই সন্দৰ্ভতো এতিয়া খাতিয়ন দাঙি ধৰিবলৈ প্ৰশ্ন উত্থাপন কৰিছে নলবাৰী ৰাইজে। মন্তব্য আছে টাইমেটৰ দৰ্শকসকলক প্ৰথমে মন্তব্য শুনাইছোঁ। মানে কি 2008 চনত এই ৰাস্তাটো তেতিয়া মানে কি মুছলিম আলী এই ৰাস্তাটো মানে আৰম্ভ কৰিছিলে 2008 চনত আৰু তেতিয়াৰ পৰাই ৰাস্তাটো মানে কি তেতিয়াৰ পৰাই মানুহখিনি অলপ ভাল হৈছিলে সেই সময়তে। তাৰপিছত আজি মোটামুটি ধৰক 2008 চনৰ পৰা 2020 চনলৈকে আজিলৈকে উন্নয়নৰ নামত এই আমাৰ নলবাৰী সমষ্টিৰ একদম মানে একেবাৰে দক্ষিণ মানে কি একেবাৰে দক্ষিণ কোণত লাষ্ট সীমা আমাৰ 2 নম্বৰ দক্ষিণ বাঁহজানী আমাৰ এই ৰাস্তাটো অনুষ্ঠিত জনবহুল আমাৰ পঞ্চায়ত আমাৰ এইখন ইয়াত আজিলৈকে অশোক শৰ্মাই আজিলৈকে এই 5 বছৰ যে তেওঁ চৰকাৰত থাকিলে চৰকাৰৰ বিধায়ক হৈ থাকিলে আজিলৈকে এই ৰাস্তাটোত তেওঁ অলপ মানে কি ভাল চকুৰে নাচালে আৰু উন্নয়নৰ নামত ইয়াত কোনো এটা এচপৰা মাটিও নপৰিল আৰু এইটো হৈছে আমাৰ কৃষি প্ৰধান ৰাস্তা। ইয়াৰ পৰা আমাৰ এই ৰাস্তাটো সংযোগী হৈছে আমাৰ কুমাৰীকেইটা চকৰ পৰা মৰা হৈ গুৱাহাটী আৰু বিভিন্ন ধৰণৰ আমাৰ কৃষিৰ লগত জড়িত আমাৰ এই মানুহখিনি কৃষিৰ লগত জড়িত বিভিন্ন ফিচাৰীৰ লগত জড়িত। ইয়াত আমাৰ মাছৰ গাড়ী যাব লগা হয় কিন্তু কোনো ধৰণৰ মানে ইয়াত মানে কি যাব নোৱাৰে বিভিন্ন ধৰণৰ ডেইলি আকৌ মানে কি 2-3টা এক্সিডেণ্ট হৈ থাকে ইয়াত। আজিলৈকে অশোক শৰ্মা আমাৰ অকৰ্মণ্য বিধায়ক আমাৰ নলবাৰী সমষ্টিৰ যি মানে উন্নয়নৰ প্ৰতিশ্ৰুতি লৈ পেলাই আমাৰ চৰকাৰ গঠন হৈছিল সৰ্বা চৰকাৰৰ দিনত বৰাক ব্ৰহ্মপুত্ৰৰ নিমিত্তে কথা কৈ যি প্ৰতিশ্ৰুতিৰে আমাৰ এই চৰকাৰ গঠন হৈছিলে আজিলৈকে আমাৰ ইয়াত কোনো ধৰণৰ এচপৰাও মাটি নপৰিল। আমাৰ এই যিটো আমাৰ মৰুৱা সংযোগী ৰোড এই ৰাস্তাটো আজিলৈকে এচপৰাও মাটি নপৰিল। নলবাৰী চক বজাৰৰ পৰা আমাৰ এনেকৈ লোৱাৰ কথা মুকালমুৱা যোৱা এইটো এটা মুখ্য পথ আৰু আমাৰ বিধায়কগৰাকীৰ মানে কোনো ধৰণৰ কৰ্মদক্ষতাবিহীন এজন বিধায়ক আমি এইবাৰ পাইছোঁ কাৰণে আজি আমি এনেকুৱা ভুক্তভোগী হৈ আছোঁ। আপোনালোকে অলপ আগুৱাই গ'লে গম পাব 1 কিলোমিটাৰ দূৰত বৰক্ষেত্ৰী সমষ্টি পৰে আৰু তালৈকে নাৰায়ণ ডেকাদেৱে মানে গোটেইখিনি মেৰামতি কৰি লোৱাৰ কথালৈকে গোটেইখিনি ঠিক ঠাক কৰিছে কিন্তু আজি 5 বছৰে আমি তেখেতক মানে কৈ গৈ ভাগৰিও পৰিছোঁ কিন্তু কোনো ধৰণৰ তেখেতে পদক্ষেপ লোৱা নাই। বিভাগীয়ভাৱে এইটো এটা PWDতেই পৰে। বিধায়ক কেতিয়াবা আহে তেখেতে পুতুং কৈ আহি গুচি যায় কিন্তু আমি সেনেকৈ লগ পাব পৰা নাই। কিন্তু তেখেতক তাতে যাই ক'লে কয় যে মই বিভাগত কৈছোঁ কৰি আছে এনেকৈ কৈ আছে কিন্তু আজি পূৰা 5 বছৰে আমি মানে এইটোৱে শুনি আছোঁ যে কৰি আছে কিন্তু এটা কোনো ধৰণৰ কাম আৰম্ভ হোৱা নাই। ইলেকশ্যনৰ টাইমত ভোট খুজিবলৈ আহে তেখেতে কিন্তু আহি ফুলজাৰি মাৰি কিছুমান কৈ যায় কিন্তু কামে কাজে একো কাম কৰা নাই। তেখেত মোৰ মতেতো গোটেই 126 জন বিধায়ক তেখেতে একেবাৰে অকৰ্মণ্য বিধায়ক। তেখেতৰ কোনো গুৰুত্ব নাই, কোনো দায়িত্ব নাই, মানুহ মৰিছে নে কি কৰিছে আৰু লকডাউন হৈ গ'ল কিবা কামি হৈ গ'ল কিন্তু এদিনো তেখেতে খোৱা খবৰ ল'বলৈ অহা নাই। মানুহ ইয়াতে বহুতকেইটা দুৰ্ঘটনা হৈছে, 2-4টাৰ ভৰিও ভাঙিছে, কিছুমানৰ গাড়ীও বহুত ক্ষতি হৈছে কিন্তু তেখেতক বহুত কেইবাৰ জনোৱা হৈছে কিন্তু তেখেতে এতিয়ালৈকে কোনো গুৰুত্ব দিয়া নাই। তেখেতক নিৰ্বাচনত সোমাব আমাৰ নিদিওঁ। আমাৰ এই অঞ্চলত আমি ৰাইজ ঐক্যবদ্ধভাৱে আমি ডিচিশ্যন লৈছোঁ, গতিকে আমি যিটো আমিহে ভোগ কৰি আছোঁ এই ৰাস্তাটোৰ সংক্ৰান্তত, গতিকে আমি এইবাৰ ৰাইজে তেখেতক আমাৰ এই এৰিয়াত সোমাব নিদিওঁ।